নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে সৰব হৈ পৰিছে ৰফিকুল ইছলামে কৈছে গুণ্ডা বিধায়কক নাকি লগাব লাগিব মুখ্যমন্ত্ৰীয়ে কেৱল সিট বি মেৰি পদ বি মেৰি ভাবি থাকিলে নহব বিৰোধী বিধায়কক বিধানসভাৰ অধ্যক্ষ আৰু উপাধ্যক্ষই সুৰক্ষা নিদিলে আমি আমাৰ সুৰক্ষাৰ ব্যৱস্থা নিজেই কৰিব লাগিব বুলি মন্তব্য কৰিছে এআইইউডিএফৰ বিধায়ক ৰফিকুল ইছলামে পৰৱৰ্তী খবৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ ভগৱান প্ৰদত্ত এটা বেমাৰ আছে কংগ্ৰেছত থাকোতে ৰূপজ্যোতি কুৰ্মীয়ে হিমন্ত বিশ্ব শৰ্মাক নকবলগীয়া বহু কথাই কৈছিল ৰূপজ্যোতি কুৰ্মীয়ে এটা নিপীড়িত নিষ্পেষিত জাতিক প্ৰতিনিধিত্ব কৰে বেচাৰা আখ্যাৰে বিধানসভাত ৰূপজ্যোতি কুৰ্মীৰ সমৰ্থনত এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আন এটা খবৰ কংগ্ৰেছৰ শাসনকালত গৰুৰ চোৰাং বেহাত জড়িত মাত্ৰ ৭৭ গৰাকীক ধৰাৰ বিপৰীতে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে বিগত 4 বছৰত ৪,০০০ৰো অধিক চোৰাং গৰু চক্ৰৰ সৈতে জড়িত লোকক আটক কৰিছে পাৰ্থক্য মাথো ইমানেই যে কংগ্ৰেছে সিন্ডিকেট ৰাজক উৎসাহ দিছিল আৰু আমাৰ বৰ্তমানৰ চৰকাৰে ইয়াক সমলি নাশ কৰিবলৈ প্ৰয়াস কৰিছে কংগ্ৰেছৰ বিৰুদ্ধে আজি বিধানসভাত থিয় হৈ এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পৰৱৰ্তী খবৰ আৰএছএছ আৰু বিজেপিৰ বিৰুদ্ধে সৰব হৈ পৰিছে ৰাহুল গান্ধীয়ে কৈছে অনাগত সময়ত আৰএছএছৰ মনোনয়নৰ জৰিয়তে সকলো বিশ্ববিদ্যালয়ৰ উপাচাৰ্য নিযুক্তি দিয়া হ'ব দেশৰ বাবে এইটো হ'ব বিপদজনক এইটো সকলোৱে বন্ধ কৰিব লাগিব যন্তৰ মন্তৰত ইণ্ডিয়া মিত্ৰজোঁটৰ ছাত্ৰ সংগঠনৰ প্ৰতিবাদী কাৰ্যসূচীত ৰাহুল গান্ধীয়ে এই গুৰুতৰ অভিযোগ উত্থাপন কৰিছে পৰৱৰ্তী খবৰ যদি মিয়া মুছলমানক বেয়া পায় তেন্তে মিয়াৰ বাবে পৃথক বিধানসভা দিয়ক মুখ্যমন্ত্ৰীক উভতি ধৰি আজি এই মন্তব্য কৰিছে আমচুৰ সভাপতি ৰেজাউল কৰিম চৰকাৰে কৈছে অসমত বৰ্তমান সময়ত এক শ্ৰেণীৰ মানুহক অৰ্থাৎ মুছলমানসকলক মাহিয়াৰ চকুৰে চাই আছে বৰ্তমানৰ চৰকাৰখনে আন এটা খবৰ ইউএছটিএমৰ আচাৰ্য মহবুবুল হকৰ জামিন মঞ্জুৰ উচ্চ ন্যায়ালয়ে মঞ্জুৰ কৰিছে ইউএছটিএমৰ আচাৰ্যগৰাকীৰ জামিন বহুদিনৰ পৰা জামিনৰ বাবে বাট চাই আছিল মহবুবুল হক বিভিন্ন বিতৰ্ক হ'ল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মহবুবুল হকৰ বিৰুদ্ধে বহুতো মন্তব্য কৰিলে কিন্তু সকলো মন্তব্য যেন এতিয়া বিফল হ'ল কেইদিনমান জেলত থাকি পুনৰ জেলৰ পৰা মুকলি আকাশৰ তললৈ আহিব ইউএছটিএমৰ আচাৰ্য মহবুবুল হকৰ জামিন মঞ্জুৰ কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে আন এটা খবৰ নগাঁও চহৰৰ কেন্দ্ৰীয় কাৰাগাৰ স্থানান্তৰ হ'ব পুতনি গুমুঠা গাঁৱলৈ ৰাইজৰ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ৰাইজৰ তীব্ৰ প্ৰতিক্ৰিয়াৰ পাছতো ঐতিহ্যপূৰ্ণ বৰমপুৰলৈ কেন্দ্ৰীয় আৰু বিশেষ কাৰাগাৰ স্থানান্তৰ কৰাৰ সিদ্ধান্ত ৰাজহুৱা কৰিলে চৰকাৰে বিধায়ক ৰূপক শৰ্মাৰ লিখিত প্ৰশ্নৰ উত্তৰত বিভাগীয় মন্ত্ৰী ৰূপেশ গোৱালাই সদৰি কৰিছে এই তথ্য বিধায়ক ৰূপক শৰ্মাই প্ৰশ্ন উত্থাপন কৰিছিল যে নগাঁও চহৰৰ মাজমজিয়াত থকা কেন্দ্ৰীয় আৰু বিশেষ কাৰাগাৰখন নগাঁও চহৰৰ পৰা স্থানান্তৰ কৰাৰ বাবে চৰকাৰে সিদ্ধান্ত লৈছে নেকি এই প্ৰশ্নৰ উত্তৰ বিভাগীয় মন্ত্ৰী গোৱালাই কয় যে নগাঁও চহৰৰ পৰা কাৰাগাৰ স্থানান্তৰ কৰাৰ চৰকাৰে ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছে এই কাৰাগাৰ স্থানান্তৰ কৰা হ'ব তাক লৈ বিধায়ক ৰূপক শৰ্মাই বিতংভাৱে উত্তৰ বিচৰাত মন্ত্ৰী ৰূপেশ গোৱালাই সদৰি কৰে যে এই জিলা কাৰাগাৰখন নগাঁও জিলাৰ শিঙিয়া পুতনি মৌজাৰ পুতনি গুমুঠা গাঁও কিসাম অঞ্চললৈ স্থানান্তৰকৰণৰ পৰিকল্পনা কৰা হৈছে পৰৱৰ্তী খবৰ বিধায়ক ৰূপজ্যোতি কুৰ্মী কাণ্ডৰ বিৰোধিতাৰে জেওৰা জপনালৈ সদনলৈ আহিল বিৰোধী ৰূপজ্যোতি কুৰ্মীৰ আচৰণৰ বিৰোধিতাৰে সদনত হাতত পে কাৰ্ডৰ লগতে জেওৰা জপনালৈ কলা কাপোৰ পিন্ধি বিৰোধীৰ প্ৰতিবাদ জেওৰা জপনাক লৈ মুখ্যমন্ত্ৰীৰ উদ্বিগ্নতা ভৰা প্ৰতিক্ৰিয়া
ইতিমধ্যে সকলোৱে জ্ঞাত যে 21 মাৰ্চত অসম বিধানসভাৰ চলিত বাজেট অধিৱেশনৰ চতুৰ্দশ দিনটোত বিজেপিৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে অভব্য আচৰণ কৰিছিল। বিজেপি বিধায়কগৰাকীৰ এই অভব্য আচৰণক লৈ বিৰোধীয়েও উত্তাল কৰিছে সদন। বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ অমাৰ্জিত আচৰণৰ বিৰোধিতাৰে ন্যায় বিচাৰি কলা পোছাক পৰিধান কৰি সোমবাৰে হাতে হাতে প্লে কাৰ্ড লৈ সদনলৈ আহিল বিধায়ক, কংগ্ৰেছৰ বিধায়কসকল, AIUDFৰ বিধায়কসকল। লগতে বিৰোধীয়ে উত্তাল কৰে বিধানসভাৰ মজিয়া। বিৰোধী কংগ্ৰেছৰ প্ৰতিবাদৰ মাজতে বিধানসভাৰ মাৰ্চেলে বাধা প্ৰদান কৰে। প্ৰতিবাদক লৈ AIUDFৰ বিধায়ক আশ্ৰাফুল হুছেইনে কয়, বিধানসভাত বিজেপিৰ বিধায়কসকলৰ ওচৰত আমাৰ বিৰুদ্ধে বিধায়কসকল মুঠেই সুৰক্ষিত নহয়। বিধানসভাত বিৰোধীৰ বিধায়কসকলক একোৱেই গুৰুত্ব নিদিয়ে। বিজেপিৰ বিধায়কে নিজৰ আসনৰ পৰা উঠি আহি অভব্য আচৰণ কৰিছে। সেয়ে আমি নিজৰ সুৰক্ষাৰ কথা নিজে চিন্তা কৰাৰ বাহিৰে বিকল্প একো নাই বুলি মন্তব্য কৰিছে। বিজেপিৰ বিধায়ক নুমল মমিনৰ ওপৰত আক্ৰমণ। বিধানসভাত আজি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। নুমল মমিন হৈছে বিধানসভাৰ উপাধ্যক্ষ। হাতত বেণ্ডেজ লগাই বিধানসভাত উপস্থিত হোৱাৰ পাছতেই সদন উত্তপ্ত হৈ পৰিছে। কংগ্ৰেছৰ বিধায়ক নুৰুল হুদাই আক্ৰমণ কৰাৰ অভিযোগ। নুৰুল হুদাৰ লগতে কেইজনমান কংগ্ৰেছ নেতাই উপাধ্যক্ষৰ কোৱাৰ্টাৰৰ সন্মুখতে বিধানসভাত বাধাৰ সৃষ্টি কৰিছিল। তাৰ পাছতেই এই আক্ৰমণৰ ঘটনা সংঘটিত হয়। আমি সদনত সোমাবলৈ যেতিয়া আহিছিলোঁ, ডেপুটি স্পীকাৰৰ দৰ্জাত কলা কাপোৰ পিন্ধি নুৰুল হুদা আৰু তেখেতৰ সতীৰ্থসকলে বাধা প্ৰদান কৰিছে আৰু সোমোৱাত ঠেলা হেঁচাত আমি হাতত দুখ পাইছোঁ। পৰৱৰ্তী খবৰ, বিপদ মুক্ত হৈছে অখিল গগৈৰ মাতৃ। অখিল গগৈয়ে কিছু সময় পূৰ্বে ফেচবুক পোষ্টৰ জৰিয়তে এই কথা জনাইছে। অখিল গগৈয়ে কৈছে, মা বিপদমুক্ত। কালি চাহ ৰুদ্ৰকৰ দিনটো পাৰ হৈ গ'ল। মাৰ চুগাৰ প্ৰায় শূন্যৰ ওচৰ পাইছিলগৈ আৰু ব্লাড প্ৰেছাৰ সাংঘাতিক বাঢ়িছিল। মা সংজ্ঞাহীন হৈ পৰিছিল। শিৱসাগৰ চিভিল হস্পিটেলৰ ডাক্তৰসকলে মাৰ সংজ্ঞা ঘূৰাই আনিলে। তাৰ পাছত উন্নত চিকিৎসাৰ বাবে যোৰহাট মেডিকেল কলেজলৈ প্ৰেৰণ কৰিলে। এতিয়া মা যোৰহাট মেডিকেল কলেজৰ ডাক্তৰসকলৰ সুচিকিৎসাৰ তীব্ৰ গতিত সুস্থতাৰ পিনে গতি কৰিছে। পৰৱৰ্তী খবৰ, ইজৰাইলত এতিয়া আৰম্ভ হৈছে প্ৰতিবাদ। ইজৰাইলৰ নাগৰিকেই এতিয়া ইজৰাইল চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদত নামি পৰিছে। ইজৰাইল চৰকাৰৰ বিৰুদ্ধে ৰাজপথলৈ ওলাই আহিছে হাজাৰ হাজাৰ ইজৰাইলী নাগৰিক। প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতান্যাহুৰ বিৰুদ্ধে সাব্যস্ত কৰিছে বৃহৎ প্ৰতিবাদ। গাজাত আঘাত কৰা বন্ধ কৰাৰ দাবীত ইজৰাইলৰ তীব্ৰ প্ৰতিবাদ। গাজাত নিৰীহ হাজাৰ হাজাৰ মানুহক হত্যা কৰাৰ বাবেই এতিয়া উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে ইজৰাইলৰ নাগৰিকৰ মাজত। ইজৰাইলী নাগৰিকে কৈছে যে নিৰীহ মানুহক হত্যাৰ পৰা চৰকাৰে উভতি আহিব লাগে। যদি গাজাত আক্ৰমণ কৰে, প্ৰত্যাক্ৰমণ কৰিব পুনৰ ইজৰাইলৰ ওপৰত। ইজৰাইলৰ নিৰীহ মানুহৰ হত্যা হ'ব। গতিকে কোনো নিৰীহ মানুহ যাতে মৃত্যুৰ মুখত নপৰে তাৰ বাবে ইজৰাইল চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদত নামিছে ইজৰাইলী নাগৰিক।